everyone. Baburje onnaprakhon er video tut moi kisuman khana banaisilo matar panir tar pisot panilao aru payok he geidar moi video clips loi thoi disilo kintu amar babu mane khawate video tu iman dikhol hoi gol he kare moi tar logot hiketa mane recipes keta nidilo aru aji bhabisu apunalokok he recipes keta moi share korim ei video tut ekdom simple jehetu babur karone banaisilo to ekdom kom mosola di tar karone banaisilo প্রথমতে মিঠা রেসিপি দুই দিয়ে স্টার্ট করো মই পায়ক বনাবলে ইয়াত লৈছো এপ্রক্স 2 লিটার মান গাখির আর এইফালে আছে দুই মুঠি চাউল মই 1 ঘন্টা মান ভিজাই থৈছিল এতিয়া মই এটা প্যানত অলপমান পানি লৈ লৈছো তার পিছতে মই গাখির খিনি ঢালি দিম মোক মাই শিকাই দিয়া মতে প্যানত বলে অলপমান পানি দি ললে গাখির খিনি তলত লাগি নধরে এতিয়া মই গাখির খিনি হাই ফ্লেমত উতলিবলৈ দিম আৰু এখন কৰছেদি লাহে লাহে মই গাখির খিনি লৰাইও থাকিম গাখির খিনি ভালকে উতল আহাৰ পিছত মই ফ্লেমটো অলপমান কম কৰি দিছো আৰু তাৰ পিছত হেই ভিজাই থোৱা চাউল খিনি পৰা পানী খিনি পেলাই চাউল খিনি মই দি দিলো এতিয়া আগৰ নিচিনাকৈ আকৌ লাহে লাহে কৰছেদি লৰাই দি থাকিম আৰু মাজে সময় মই চাউলটো চাই থাকিম সিজিছেনে নাই আৰু সিজাৰ পিছত হৈ যাব আমাৰ পায়ক আৰু মই বাবুৰ কাৰণে যিহেতু বনাই আছোঁ সেইকাৰণে মই চেনি দিয়া নাছিলোঁ ইয়াত কিন্তু পিছতহে মোৰ মানে মাথাত আহিল যে বাবুইনো কিমান খাব আমিয়েতো খাম পিছত সেইকাৰণে মই অলপমান লাষ্টত কনডেন্স মিল্ক দি দিলোঁ এয়া পায়কখিনি ৰেডি হৈ গ'ল এতিয়া আমি বনাম পানীলাও পানীলাওখিনি মই কাটি লৈছোঁ আৰু তাৰ লগতে দুটা আলুও আছে পানীলাওখিনিয়ে আলুখিনিক ঢাকি থৈ দিছে আৰু সেইফালে আছে আদা নহৰু পেষ্ট অলপমান নহৰু মিহিকৈ কাটি লৈছোঁ পিঁয়াজ বিলাহী আৰু এটা জলকীয়া যে দেখিছে সেইটো বাবুৰ কাৰণে নহয় বাবুৰ কাৰণে বনাই উঠি এক বাতি ওলাই থৈছোঁ তাৰপিছত আমাৰখিনিত সেই জলকীয়াটো দিছিলোঁ এতিয়া এটা পেনত তেলখিনি গৰম হোৱাৰ পিছত আদা নহৰু পেষ্ট আৰু সেই কাটি থোৱা নহৰুখিনি দি দিলোঁ ভালকৈ ফ্ৰাই কৰিলোঁ তাৰপিছত পিঁয়াজ দিলোঁ তাৰপিছত পিঁয়াজখিনিও ভালকৈ ফ্ৰাই হোৱাৰ পিছত হালধি দিলোঁ আৰু তাৰপিছত কাটি থোৱা পানীলাও আৰু আলুখিনি দি দিলোঁ পানীলাওখিনি অলপ দেৰি ফ্ৰাই হৈ যোৱাৰ পিছত তাত মই বিলাহী দিলোঁ আৰু একদম অলপমান নিমখো দিলোঁ আৰু এতিয়া ভালকৈ লৰাই থাকিম গোটেইখিনি একদম পানীলাওৰ চব্জিটো চবতকৈ ইজি হয় আৰু খাবলৈ বহুত টেষ্টি একদম অলপমান জিৰা আৰু ধনিয়াৰ পাউডাৰো দি দিলোঁ ভালকৈ মিক্স কৰি লৈ এতিয়া মই ঢাকনি লগাই থৈ দিম আৰু মাজে সময়ে মই লৰাই দি থাকিম তেনেকৈ ঢাকনি খুলি পেলাই আৰু এয়া আমাৰ পানীলাও চব্জি হৈ গ'ল আৰু এতিয়া বনাম মটৰ পনীৰ পেনত তেলখিনি গৰম হোৱাৰ পিছত জিৰাৰ গুটি আৰু হালধি দিলোঁ আৰু তাৰপিছত আদা নহৰুৰ পেষ্ট সেইখিনি ভালকৈ ফ্ৰাই কৰি লোৱাৰ পিছত বিলাহী আৰু পিঁয়াজখিনিও দি দিলোঁ অলপমান নিমখো দিলোঁ আৰু গোটেইখিনি ভালকৈ ফ্ৰাই হৈ যোৱাৰ পিছত তাত কাটি থোৱা আলুখিনি দি দিলোঁ আলুখিনি অলপমান সিজি যোৱাৰ পিছত তাত মটৰখিনিও দি দিলোঁ আৰু এতিয়া অলপমান জিৰাৰ গুড়ি আৰু অলপমান ধনিয়াৰ গুড়ি দি পেলাই ভালকৈ গোটেইখিনি মিক্স কৰি ল'ম আৰু গোটেইখিনি বস্তু ভালকৈ ভজা হৈ যোৱাৰ পিছত সিজি যোৱাৰ পিছত তাৰপিছত পানীখিনিও ঢালি দিম এইখিনি দেখিবলৈ ইমান ভাল লাগি আছে কেতিয়াবা আমি এনেকৈ ড্ৰাইকৈও খাওঁ কিন্তু এতিয়া যিহেতু বাবুৰ কাৰণে বনাই আছোঁ সেইকাৰণে মই এতিয়া আঞ্জা টাইপৰ বনাম অলপমান পানী ঢালি উঠি ঢাকি এইখিনি থৈ দিম অলপ সময়ৰ কাৰণে এয়া আমাৰ মটৰ পনীৰ হৈ গ'ল
আজিলৈ ইমানেই আছিলে। আৰু আপোনালোকক এটা কথা কওঁ মই, প্লিজ আপোনালোকে মই যেতিয়া ইনষ্টাগ্ৰাম বা ফেচবুকত মোৰ ভিডিঅ'জবিলাক শ্বেয়াৰ কৰোঁ ন, তাত মোৰ কমেণ্টছবিলাক ভালেখিনি আহে, কিন্তু ইউটিউবত মোৰ তেনেকৈ নাহে। সেইকাৰণে আপোনালোকক প্লিজ মই মানে এইটো ৰিকুৱেষ্ট কৰিব খোজোঁ যে আপোনালোকে ফেচবুক ইনষ্টাগ্ৰামত কমেণ্টবিলাক নকৰি মোক প্লিজ ইউটিউবত কমেণ্টবিলাক দিব। যদি আপোনালোকৰ বেছিকৈ ভাল লাগে ভিডিঅ'টো তেতিয়াহে, এনে দিবলৈ কোৱা নাই মই। যদি সঁচাকৈ মোৰ ভিডিঅ'জবিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ আপোনালোকে ইউটিউবত কমেণ্ট কৰিব মোক, তেতিয়াহে মোৰ এই নতুন চেনেলটো গ্ৰ' কৰিব। আৰু আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব যদি মোৰ ভিডিঅ'জবিলাক চাই ভাল পাই আছে তেতিয়াহে, আৰু চাইডত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, তেতিয়াহে আমি দিয়া ভিডিঅ'জবিলাকৰ নটিফিকেশ্যনছ পাই থাকিব। অহা ভিডিঅ'ত লগ পাম, বাই বাই।